জব নিউজৰ সোমবাৰী এপিছডলৈ আপোনালোকক স্বাগতম জনাইছোঁ, য'ত আমি আলোচনা কৰোঁ সপ্তাহটোত অহা সকলোবোৰ লেটেষ্ট জব নটিফিকেশ্যনৰ বিষয়ে একেলগে। বন্ধুসকল, এসপ্তাহৰ ফাৰ্ষ্ট নটিফিকেশ্যন আহিছে SSC পৰা। ছিলেকশ্যন পষ্টৰ কাৰণে আহিছে এই নটিফিকেশ্যনটো 3,261টা পষ্টেৰে। ইয়াৰে জেনেৰেলৰ কাৰণে আছে 1,364টা, SC কাৰণে আছে 470টা, ST কাৰণে আছে 249টা, OBC কাৰণে আছে 788টা, EWSৰ কাৰণে আছে 381টা পষ্ট। আগবাঢ়িছোঁ কোৱালিফিকেশ্যনৰ ফালে। 3টা লেভেলৰ কাৰণে আহিছে এই পষ্টসমূহ। ফাৰ্ষ্ট হৈছে মেট্ৰিক লেভেল। মেট্ৰিক লেভেলৰ কাৰণে মেট্ৰিক পাছে বিচাৰিছে। ইণ্টাৰমিডিয়েট লেভেল পষ্টৰ কাৰণে বিচাৰিছে হাই ছেকেণ্ডেৰী পাছ। আৰু গ্ৰেজুৱেশ্যন লেভেলৰ পষ্টৰ কাৰণে বিচাৰিছে গ্ৰেজুৱেট এনি ডিচিপ্লিন, আৰ্ট, ছায়েন্স, কমাৰ্চ, আপুনি যিকোনোৰে হ'ব পাৰে। আৰু লগতে আপোনালোকৰ বয়স 18-30ৰ ভিতৰত হ'ব লাগিব। এপ্লিকেশ্যন ফিজ আনৰিজাৰ্ভ OBC কাৰণে বিচাৰিছে 100টকা। আৰু ফিমেল SC ST PWD আৰু এক্স ছাৰ্ভিচমেনৰ কাৰণে আছে এপ্লিকেশ্যন ফিজ নীল, 1টকাও পে' কৰিব নালাগে। এপ্লিকেশ্যন ফিজ আপোনালোকে অফলাইন এণ্ড অনলাইন দুই প্ৰকাৰে পে' কৰিব পাৰিব। অটোপ্লাই কেনেদৰে আপোনালোকে এপ্লাই কৰিব? অনলাইন এপ্লাই কৰিব পাৰিব, SSCৰ অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব অনলাইন এপ্লাই। ইয়াৰ এপ্লাই ষ্টাৰ্ট হৈছে 24 ছেপ্টেম্বৰৰ পৰা আৰু এপ্লাই কৰা লাষ্ট ডেট হৈছে 25 অক্টোবৰ। এই সপ্তাহৰ নেক্সট নটিফিকেশ্যন আহিছে কাৰ্বি আংলং অট'নমাছ কাউঞ্চিলৰ পৰা। পষ্টৰ নাম হৈছে এছিষ্টেণ্ট কমিশ্যনাৰ অফ টেক্সেছ। পষ্টটোত আছে 1টা কোৱালিফিকেশ্যন মাষ্টাৰ ডিগ্ৰী বিচাৰিছে। পে স্কেল আপোনালোকৰ 22,000-7,000ৰ ভিতৰত বিচাৰিছে। আৰু গ্ৰেড পে 9,700টকা। নেক্সট পষ্টৰ নাম আছে ইন্সপেক্টৰ অফ টেক্সেছ গ্ৰেড 2। পষ্টটোত আছে 4টা কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট এনি ডিচিপ্লিন, আৰ্ট, ছায়েন্স, কমাৰ্চ, আপুনি যিকোনো ৰাখিব পাৰে। পে স্কেল 22,000-87,000ৰ ভিতৰত আৰু গ্ৰেড পে 9,100টকা। নেক্সট পষ্টৰ নাম আছে এছিষ্টেণ্ট ইন্সপেক্টৰ অফ টেক্সেছ বাজাৰ ছুপাৰভাইজাৰ। পষ্টত আছে 2টা কোৱালিফিকেশ্যন গ্ৰেজুৱেট বিচাৰিছে এনি ডিচিপ্লিন, আৰ্ট, ছায়েন্স, কমাৰ্চ, আপুনি যিকোনো ৰাখিব পাৰে। আৰু পে স্কেল 14,000-49,000ৰ ভিতৰত আৰু গ্ৰেড পে 6,200টকা। নেক্সট পষ্টৰ নাম হৈছে এনফোৰ্চমেণ্ট কনষ্টেবল। পষ্টত আছে 12টা কোৱালিফিকেশ্যন বিচাৰিছে মেট্ৰিক পাছ। আৰু পে স্কেল 14,000-49,000ৰ ভিতৰত আৰু গ্ৰেড পে 5,000টকা। এই পষ্টসমূহত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে পাৰ্মানেণ্ট ৰেচিডেণ্ট হ'ব লাগিব কাৰ্বি আংলং ডিষ্ট্ৰিক্টৰ। আপোনালোকৰ 21-38ৰ ভিতৰত বিচাৰিছে, আছে এজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল। SC ST পাৰিব 43 বছৰ বয়স হ'লে এপ্লাই কৰিব। OBC MBC পাৰিব 41 বছৰ বয়স হ'লে এপ্লাই কৰিব। হাউ টু এপ্লাই, কেনেদৰে আপোনালোকে এপ্লাই কৰিব? অফলাইন এপ্লাই কৰিব লাগিব ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি। লগতে দিবলৈ নাপাহৰিব মানি ৰিচিপ্ট 10টকা, SC ST হ'লে দিব লাগিব 20টকা মানি ৰিচিপ্ট। আৰু 3 কপি কৰি ৰিচেণ্ট পাছপৰ্ট চাইজ ফটো আৰু ছেল্ফ এটেষ্ট কৰা আপোনালোকৰ সকলো লাগতিয়াল ডকুমেণ্টছ। এপ্লিকেশ্যনখন ছাবমিট কৰিব লাগিব ওপৰৰ যোনটো এড্ৰেছ দিয়া গৈছে এই এড্ৰেছটোত ড্ৰপ বক্সত। এপ্লাই ষ্টাৰ্ট হৈছে 17 ছেপ্টেম্বৰৰ পৰা আৰু এপ্লাই কৰা লাষ্ট ডেট হৈছে 4 অক্টোবৰ। নেক্সট নটিফিকেশ্যন আহিছে এমট্ৰনৰ পৰা। পষ্টৰ নাম হৈছে এডিশ্যনেল মেনেজাৰ টেকনিকেল এণ্ড নেটৱৰ্ক। পষ্টটোত আছে 2টা ইয়াৰে SC কাৰণে আছে 1টা, STP কাৰণে আছে 1টা পষ্ট। পে স্কেল 30,000-110,000ৰ ভিতৰত আৰু গ্ৰেড পে 16,300টকা। কোৱালিফিকেশ্যন বিচাৰিছে বি বা বিটেক কৰা হ'ব পাৰে বা MCA কৰা হ'ব পাৰে। পাৰ্চেণ্টেজ বিচাৰিছে 60, এক্সপিৰিয়েঞ্চ বিচাৰিছে এটলিষ্ট 10 বছৰ। নেক্সট পষ্টৰ নাম আছে ডেপুটি মেনেজাৰ ছিষ্টেম এণ্ড ডাটাবেছ প্ৰগ্ৰেমিং ইলেক্ট্ৰনিক্স HR এণ্ড ফাইনেন্স। পষ্টটোত আছে 5টা, ইয়াৰে আনৰিজাৰ্ভ আছে 4টা, STP কাৰণে আছে 1টা পষ্ট। পে স্কিল 30,000-110,000ৰ ভিতৰত আৰু গ্ৰেড পে 15,700টকা। কোৱালিফিকেশ্যন বিচাৰিছে বি বি টেক বা MCA কৰাব পাৰে। পাৰ্চেণ্টেজ বিচাৰিছে 60, পষ্টৰ নাম আছে এছিষ্টেণ্ট মেনেজাৰ প্ৰগ্ৰামিং নেটৱৰ্ক ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং চিভিল ইঞ্জিনিয়াৰিং HR ফাইনেন্স। পষ্টটোত আছে 7টা, ইয়াৰে আনৰিজাৰ্ভ আছে 4টা, STP কাৰণে আছে 2টা, STHৰ কাৰণে আছে 1টা পষ্ট। পে স্কেল 30,000-110,000ৰ ভিতৰত আৰু গ্ৰেড পে 15,700টকা। এডুকেশ্যন বিচাৰিছে বি কৰাব পাৰে কম্পিউটাৰ ছায়েন্স বা ইনফৰমেশ্যন টেকনলজিত, বি টেক কৰাব পাৰে কম্পিউটাৰ ছায়েন্স বা ইনফৰমেশ্যন টেকনলজিত, বা MCA কৰাব পাৰে। পাৰ্চেণ্টেজ বিচাৰিছে 60 আৰু এটলিষ্ট বিচাৰিছে 3 বছৰ এক্সপিৰিয়েঞ্চ। ইয়াতে অল্টাৰনেটিভ কোৱালিফিকেশ্যনো দিয়া হৈ আছে, আপোনালোকে এডভাৰটাইজমেণ্টটো ডাউনলোড কৰি চাব পাৰিব। নেক্সট পষ্টৰ নাম আছে জুনিয়াৰ এক্সিকিউটিভ অফিচাৰ। পষ্টত আছে 17টা, ইয়াৰে আনৰিজাৰ্ভ আছে 13টা, SC কাৰণে আছে 1টা, STP কাৰণে আছে 2টা, STHৰ কাৰণে আছে 1টা পষ্ট। পে স্কিল 22,000-87,000ৰ ভিতৰত আৰু গ্ৰেড পে 9,700টকা। কোৱালিফিকেশ্যন BCA কৰাব পাৰে বা BSC কম্পিউটাৰ ছায়েন্স বা BSC IT ডিপ্ল'মা ইন কম্পিউটাৰ ছায়েন্স কৰাব পাৰে। পাৰ্চেণ্টেজ বিচাৰিছে আপোনালোকৰ এটলিষ্ট 75, বয়স বিচাৰিছে 18-44ৰ ভিতৰত, 18-44, আছে এজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল। আউট এপ্লাই কেনেদৰে আপোনালোকে এপ্লাই কৰিব? এমট্ৰনৰ অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব অনলাইন এপ্লাই। এপ্লাই ষ্টাৰ্ট হৈছে 24 ছেপ্টেম্বৰৰ পৰা আৰু এপ্লাই কৰা লাষ্ট ডেট হৈছে 23 অক্টোবৰ। আগবাঢ়িছোঁ নেক্সট নটিচৰ ফালে, আহিছে SSCৰ পৰা। যদি আপোনালোকে মাল্টি টাস্কিং নন টেকনিকেল ষ্টাফৰ কাৰণে এপ্লাই কৰিছিলে, ভাল খবৰ, ঘোষণা কৰা হৈছে এক্সাম ডেট। আপোনালোকৰ এক্সাম হ'ব 5-20 অক্টোবৰ আৰু এডমিট কাৰ্ড মুকলি কৰা হৈছে। যদি আপোনালোকে এতিয়াও ডাউনলোড কৰা নাই, সোনকালে ডাউনলোড কৰি ল'ব পাৰিব। ফাৰ্ষ্ট আপোনালোকৰ হ'ব কম্পিউটাৰ বেছ এক্সামিনেশ্যন পেপাৰ 1। আগবাঢ়িছোঁ নেক্সট নটিফিকেশ্যনৰ ফালে, আহিছে ইণ্ডিয়ান অইল কৰ্পৰেশ্যনৰ পৰা, ৰিফাইনেৰী ডিভিজনৰ। পষ্টৰ নাম হৈছে জুনিয়ৰ ইঞ্জিনিয়াৰ এছিষ্টেণ্ট
পোষ্টত আছে 296টা। কোৱালিফিকেশ্যন বিচাৰিছে 3 ইয়াৰ্ছ ডিপ্ল'মা কৰা হ'ব পাৰে, কেমিকেল ৰিফাইনেৰী এণ্ড পেট্ৰকেমিকেল ইঞ্জিনিয়াৰিং বা BSc ছাবজেক্ট আপোনালোকৰ থাকিব লাগিব, মেথছ ফিজিক্স কেমেষ্ট্ৰি ইণ্ডাষ্ট্ৰিয়েল কেমেষ্ট্ৰি, আৰু পাৰ্চেণ্টেজ বিচাৰিছে 50 আৰু SST হ'লে 45% হ'লেও এপ্লাই কৰিব পাৰিব। নেক্সট পষ্টৰ নাম আছে জুনিয়ৰ ইঞ্জিনিয়াৰিং এছিষ্টেণ্ট, পষ্ট হ'লে আছে 35টা। কোৱালিফিকেশ্যন বিচাৰিছে 3 ইয়াৰ্ছ ডিপ্ল'মা ইন মেকানিকেল বা ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং কৰা হ'ব পাৰে। নেক্সট পষ্টৰ নাম আছে জুনিয়ৰ ইঞ্জিনিয়াৰিং এছিষ্টেণ্ট ইলেক্ট্ৰিকেল বা জুনিয়ৰ টেকনিকেল এছিষ্টেণ্ট, পষ্ট হ'লে আছে 65টা। কোৱালিফিকেশ্যন বিচাৰিছে 3 ইয়াৰ্ছ ডিপ্ল'মা কৰা হ'ব পাৰে ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙত এছিষ্টেণ্ট মেকানিকেল এণ্ড জুনিয়ৰ টেকনিকেল এছিষ্টেণ্ট গ্ৰেড 4, পষ্ট হ'লে আছে 32টা। কোৱালিফিকেশ্যন 3 ইয়াৰ্ছ ডিপ্ল'মা ইন মেকানিকেল ইঞ্জিনিয়াৰিং কৰা হ'ব পাৰে, 45% হ'লেও এপ্লাই কৰিব পাৰিব। নেক্সট পষ্টৰ নাম আছে জুনিয়ৰ ইঞ্জিনিয়াৰিং এছিষ্টেণ্ট ইনষ্ট্ৰুমেণ্টেশ্যন জুনিয়ৰ টেকনিকেল এছিষ্টেণ্ট, পষ্টত আছে 37টা। ইয়াৰে কোৱালিফিকেশ্যন বিচাৰিছে 3 ইয়াৰ্ছ ডিপ্ল'মা ইন ইনষ্ট্ৰুমেণ্টেশ্যন বা ইনষ্ট্ৰুমেণ্টেশ্যন এণ্ড ইলেক্ট্ৰনিক্স ইনষ্ট্ৰুমেণ্টেশ্যন কণ্ট্ৰল এণ্ড ইঞ্জিনিয়াৰিং, পষ্টৰ নাম আছে জুনিয়ৰ কোৱালিটি কণ্ট্ৰল এনালিষ্ট, পষ্টত আছে 29টা। কোৱালিফিকেশ্যন বিচাৰিছে BSc কৰাব পাৰে ফিজিক্স কেমেষ্ট্ৰি ইণ্ডাষ্ট্ৰিয়েল কেমেষ্ট্ৰি মেথছ জুনিয়ৰ ইঞ্জিনিয়াৰ এছিষ্টেণ্ট ফায়াৰ এণ্ড ছেফটি, পষ্টত আছে 14টা। নাম আছে জুনিয়ৰ মেটেৰিয়েল এছিষ্টেণ্ট জুনিয়ৰ টেকনিকেল এছিষ্টেণ্ট, পষ্টত আছে 4টা। কোৱালিফিকেশ্যন বিচাৰিছে 3 ইয়াৰ্ছ ডিপ্ল'মা ইন মেকানিকেল ইলেক্ট্ৰিকেল ইনষ্ট্ৰুমেণ্টেশ্যন ইঞ্জিনিয়াৰিং কৰা হ'ব পাৰে জুনিয়ৰ নাৰ্ছিং এছিষ্টেণ্ট, পষ্টত আছে 1টা। কোৱালিফিকেশ্যন বিচাৰিছে 4 ইয়াৰ্ছ BSc নাৰ্ছিং বা 3 ইয়াৰ্ছ ডিপ্ল'মা ইন নাৰ্ছিং কৰা হ'লেও এপ্লাই কৰিব পাৰিব। ৰিফাইনেৰী ৱাইজ পষ্ট যদি আমি চাওঁ, গুৱাহাটী ৰিফাইনেৰীত আছে 44টা পষ্ট, ডিগবৈ ৰিফাইনেৰীত আছে 78টা পষ্ট, বঙাইগাঁও ৰিফাইনেৰীত আছে 34টা পষ্ট, টোটেল পষ্ট আছে অসমৰ কাৰণে 156টা। স্কিল আপোনালোকৰ হ'ব 25,000 টকাৰ পৰা 105,000ৰ ভিতৰত, বয়স 18-26ৰ ভিতৰত বিচাৰিছে, আছে এজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল। SST কাৰণে হৈছে 5 বছৰ, OBC MBC কাৰণে হৈছে 3 বছৰ, PWBD হ'লে পাব 10 বছৰ এজ ৰিলেক্সেশ্যন, আৰু প্ৰত্যেকটো পষ্টৰ কাৰণে পষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ বিচাৰিছে এটলিষ্ট 1 বছৰ। আগবাঢ়িছোঁ ছিলেকশ্যন প্ৰচিজাৰৰ ফালে। ফাৰ্ষ্ট হ'ব আপোনালোকৰ ৰিটেন এক্সামিনেশ্যন, ছেকেণ্ড স্কিল টেষ্ট প্ৰফিচিয়েঞ্চি বা আমি ক'ব পাৰোঁ প্ৰেক্টিকেল টেষ্ট হ'ব। এপ্লিকেশ্যন ফিজ পে' কৰিব লাগিব জেনেৰেল EWS আৰু OBC কাৰণে 150টকা, SC ST PWBD এক্স ছাৰ্ভিচমেনৰ কাৰণে হৈছে 1 টকাও পে' কৰিব নালাগে আপোনালোকে এপ্লিকেশ্যন ফিজ। এপ্লিকেশ্যন ফিজ আপোনালোকে অনলাইন থ্ৰুৰে পে'মেণ্ট কৰিব পাৰিব। এপ্লাই কেনেদৰে আপোনালোকে এপ্লাই কৰিব, অনলাইন এপ্লাই কৰিব পাৰিব ইণ্ডিয়ান অইল কৰ্পৰেশ্যনৰ অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব অনলাইন এপ্লাই। এপ্লাই কৰাৰ সময়ত আপোনালোকৰ সকলো লাগতিয়াল ডকুমেণ্টছ আপলোড কৰিব লাগিব, আৰু হৈছে 21 ছেপ্টেম্বৰৰ পৰা, আৰু এপ্লাই কৰা লাষ্ট ডেট হৈছে 12 অক্টোবৰ। আপোনালোকৰ ৰিটেন এক্সামিনেশ্যন হ'ব পাৰে 24 অক্টোবৰত, ৰিজাল্ট ঘোষণা কৰা হ'ব পাৰে 11 নৱেম্বৰত। তো বন্ধুসকল, আজি এই ভিডিওটো চাই আপোনালোকে কেনে পালে প্লিজ কমেন্টত জনাব, যদি ভাল পাইছে লাইক কৰক, কমেন্ট কৰক, কিবা ৰিকুৱেষ্ট থাকিলে কমেণ্টত লিখিব পাৰে, আৰু লগতে শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট সোমবাৰে আকৌ এবাৰ লগ পাম এনেধৰণৰ লেটেষ্ট জব নটিফিকেশ্যনৰ সৈতে। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় আই অসম।